আজি সুন্দৰ এটা ৰেচিপি বনাম ঘৰৰে সকলোখিনি বস্তু আৰু কিমান তেল মছলা খাবি আজি সৰুকে ঘৰৰ এটা বস্তু দি ৰেচিপি কৰি আছোঁ। প্ৰথমতে এই যে দেখিছে এইটো ছজনা লৈছোঁ, এইটো ছজনা, এইটো ধুনীয়াকৈ পাতবিলাক এনেকৈ ছিঙি লৈছোঁ আৰু কি কৰোঁ আপোনালোকক সকলোখিনি দেখাম। ইয়াৰ লগতে আৰু কিবা এটা লৈ আছোঁ, এই যে চাওক এইটো ছজনা সকলোৱে চিনি পায়, বিৰাট উপকাৰী বস্তু। ঠিক আছে, আহক। আৰু মই ৰুই থোৱা এই ৰাঙালাওৰ পাত ল'ম, এই ৰাঙালাওৰ পাত কেইখনমান লৈ ল'ম, কেইখনমান ৰাঙালাওৰ এনেকৈ কেঁচি দি কাটি লৈ আছোঁ কেইখনমান, বেছি নালাগে 4-5খান হ'লেই হৈ যাব। 4-5খান এই যে আপোনালোকক দেখাইছোঁ চাওক, এই ৰক এই যে ৰাঙালাওৰ পাত লগতে ছজনা, কিমান আৰু মাছ মাংস খাম আজি ইয়াৰে ৰেচিপি বনাম আপোনালোকক আৰু সুন্দৰকৈ দেখুৱাম, চাব আহক। প্ৰথমতে এই ছজনাৰ পাতবোৰ সৰুকৈ ছিঙিম, অলপ অলপকৈ এখানকৈ ছিঙি লওঁ ধুনীয়া কৰি। লাওৰ পাতত ধুনীয়াকৈ মিলাই ল'ম, মিলাই লোৱাৰ পিছত ধুনীয়াকৈ কাটিম আৰু চাওক এনেকৈ ধুনীয়াকৈ ছজনাৰ পাতখিনি লগত লৈ লৈছোঁ, ধুনীয়াকৈ ছজনাৰ পাতখিনি লগত লৈ লৈছোঁ আৰু সৰু সৰুকৈ কিছুকৈ কাটি দিম আৰু ধুনীয়াকৈ কাটাৰ পিছত ধুই দিব লাগিব, ধুনীয়াকৈ কিছুকৈ কাটি ধুনীয়াকৈ কাটি আছে। লগত তোমাৰ বৌ আছে হা, বৌ আৰু মই দুজনে কৰি আছোঁ, মানে মই ভিডিঅ'টো কৰি আছোঁ আৰু কৈ আছোঁ তোমাৰ বৌয়ে কামখিনি কৰি আছে, দুজনে কৰিব লাগিব ৰেচিপিৰ কাম। এনেকৈ কাটা হৈ গ'ল আৰু ভালকৈ দুবাৰমান ধুই ল'ব, মই ধুনীয়াকৈ দুবাৰমান ধুব, 2বাৰ পাৰে 3বাৰ পাৰে ধুব। এই যে ধুনীয়াকৈ ধুই আছোঁ। ইয়াৰ পাতৰ লগত অকণমান মচুৰ দালি ধুনীয়াকৈ কেৰাহীত দি দিলোঁ বইল হ'বলৈ আৰু ইয়াতে গোটেইখিনি এড কৰিম, এইখিনি অলপমান বইল হওক, বইল হ'ব দিলোঁ মচুৰ দালি, এইখিনি হৈ থাকক। এইটো বইল হৈ গ'ল, ইয়াতে ৰংগুড়া নিমখ গোটেইখিনি দিয়া হৈছে। এতিয়া ছজনা আৰু লাওৰ পাতখিনি ধুনীয়াকৈ দি দিম, ধুনীয়াকৈ এই আৰু ইয়াৰ লগতে কাঁচা জলকীয়া আৰু নহৰু দি দিলোঁ আৰু ধুনীয়াকৈ লাৰি দিম। এতিয়া ধুনীয়াকৈ লাৰি দিছোঁ, এবার ধুনীয়াকৈ অলপমান বইল হ'বলৈ ঢাকি দিলোঁ, সম্পূৰ্ণ হৈ গ'ল। এতিয়া এইটো চম্বাৰ দি দিলোঁ, লগতে শুকান জলকীয়া, লগতে নহৰু, এই চাওক নহৰু পাঁচফোৰণ দি দিলোঁ, ধুনীয়াকৈ লৰাই দিয়া, ধুনীয়া এটা ৰেচিপি ঘৰতে তৈয়াৰী কৰা আৰু আপোনালোকক নিশ্চয় মই খাই পিনিও দেখুৱাম, কেনেকুৱা লাগে নিশ্চয় জনাম। এটা দুপৰীয়াৰ থালি তৈয়াৰ কৰিলোঁ, আপোনালোককতো দেখুৱাইছোঁ ছজনা আৰু লাওৰ পাতেদি দালি দি ধুনীয়া এটা ৰেচিপি তৈয়াৰ কৰিছোঁ। লগতে বৌয়ে তোমাৰ বনাই দিছে এই কচুৰ লতি আৰু শুকুনা মাছ, অলপ চালাড দিছে, আম টেঙা আৰু পদিনাৰ লগত চাটনি, লগত ভাত, কেনেকুৱা লাগে নিশ্চয় আপোনালোকক ক'ম, নিশ্চয় ক'ম বন্ধুবিলাক। একদম বঢ়িয়া, কচুৰ লতি ৰখাই যাম, একদম বঢ়িয়া। যিটো আপোনালোকক বনাইছিলোঁ এইটো হৈছে ছজনাৰ পাত আৰু ৰাঙালাও, যিটো বঢ়িয়া, একদম বঢ়িয়া লাগছে। এনেকৈ আপোনালোকে তৈয়াৰী কৰি দুপৰীয়াৰ সাজটো সুন্দৰকৈ কম মছলাৰে তৈয়াৰ কৰি খাব পাৰিব, ধুনীয়া হৈছে একদম, খাই টেষ্টি লাগিছে, আপোনালোকে ট্ৰাই কৰি চাব। ধন্যবাদ বন্ধু।